আজিৰ এই ভিডিঅ'টোত কথা পাতিম ওম নমঃ শিৱায় মন্ত্ৰটো জপ কৰিলে আমাৰ লগত কি কি চমৎকাৰ হয়, সদায় এই মন্ত্ৰ জপ কৰিলে কি লাভ হয় আৰু এই মন্ত্ৰৰ ৰহস্যৰ বিষয়েও জানিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব আৰু কমেণ্টত হৰ হৰ মহাদেৱ বুলি লিখিব। মন্ত্ৰ জপ এটা এনেকুৱা উপায় যাৰ জৰিয়তে সকলো সমস্যা দূৰ কৰিব পাৰি। শাস্ত্ৰত মন্ত্ৰক বহুত শক্তিশালী আৰু চমৎকাৰী বুলিও কোৱা হৈছে। শিৱ পুৰাণত ওম নমঃ শিৱায়ক এনেকুৱা মন্ত্ৰ বুলি কোৱা হৈছে যাৰ জৰিয়তে আপুনি সকলো মনোকামনা পূৰণ কৰিব পাৰে। কেৱল এটা মন্ত্ৰ জপ কৰিয়ে আপুনি জীৱনত সফলতা লাভ কৰিব পাৰিব। শিৱ পুৰাণত কোৱা হৈছে যে এই মন্ত্ৰৰ মহত্তৰ বৰ্ণনা 100 কৰোৰ বছৰতো সম্ভৱ নহয়। ওম নমঃ শিৱায় ইয়াৰ অৰ্থ হৈছে আত্মাৰ পৰমাত্মাৰ সৈতে মিলন হোৱা। শিৱ হৈছে দেৱতাসকলৰো দেৱতা। যিসকলে সদায় ওম নমঃ শিৱায় মন্ত্ৰ জপ কৰে তেওঁলোকৰ কেতিয়াও টকা পইচাৰ অভাৱ নহয়, কিয়নো মা লক্ষ্মীক ধনৰ দেৱী ভগৱান শিৱয়ে বনাইছিল। এইকাৰণে ওম নমঃ শিৱায় জপ যিসকলে সদায় কৰে তেওঁলোকৰ ওপৰত মা লক্ষ্মীৰ কৃপা সদায় থাকে। ওম নমঃ শিৱায় এই মন্ত্ৰক বিশ্বব্ৰহ্মাণ্ডৰ মহামন্ত্ৰ বুলিও মনা হয়। এতিয়া জানো আহক ওম নমঃ শিৱায় মন্ত্ৰৰ জপ কৰাৰ সময়। বেদ পুৰাণত এই চমৎকাৰী মন্ত্ৰ জপ কৰাৰ কোনো নিৰ্ধাৰিত সময় নাই, যেতিয়াই মন যায় তেতিয়াই জপ কৰিব পাৰে। মন্ত্ৰটো জপ কৰাৰ সময়ত ৰুদ্ৰাক্ষৰ মালালৈ জপ কৰিব লাগে। এই মন্ত্ৰটো পূব দিশত নহ'লে উত্তৰ দিশত মুখ কৰি কমচে কম 108 বাৰ সদায় জপ কৰিব লাগে। যদি আপুনি কোনো পবিত্ৰ নদীৰ কাষত শিৱলিংগৰ স্থাপন কৰি পূজা কৰাৰ পিছত জপ কৰে তেতিয়া তাৰ ফল বেছি উত্তম হয়। ইয়াৰ বাহিৰে এই মন্ত্ৰটো শিৱ মন্দিৰ বা ঘৰতো জপ কৰিব পাৰে। এইবাৰ জানো আহক ওম নমঃ শিৱায় মন্ত্ৰটো জপ কৰিলে কি কি লাভ হয়। আপুনি যদি মন্ত্ৰটো সদায় জপ কৰে তেন্তে টকা পইচাৰ আগমন হয়। সন্তান প্ৰাপ্তিৰ কাৰণেও এই মন্ত্ৰটো জপ কৰিব পাৰে। এই মন্ত্ৰ জপ কৰিলে আপোনাৰ সকলো দুখ কষ্ট শেষ হৈ যাব আৰু মহাদেৱৰ কৃপা লাভ কৰিব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব।